এটি বাল্টিঙত অলপমান পানী আৰু এটি বাতি লৈ মই আগবাঢ়িছোঁ। এয়া আমাৰ আনাইদেউৰ যিভাগী মৃত্যুৰ পিছত যিভাগী মৰিশালী বুলি কোৱা হয়, এনেকৈ ধুনীয়াকৈ তেওঁক বাসস্থান ভাগি আমি বনাই দিলোঁ। আৰু ইয়াতে এতিয়া মায়ে ধুনীয়াকৈ ধুইছে, ধুনীয়াকৈ তেওঁৰ মজিয়াখন ধুনীয়াকৈ ধুইছে। আৰু ইয়াতে এতিয়া এগছি বন্তি জ্বলাম বুলি আচলতে আগবাঢ়ি আহিছোঁ। এইফালে এয়া বন্তিগছি জ্বলাবৰ কাৰণে মই ৰেডি হৈ আছোঁ আৰু এয়া বন্তিগছি জ্বলালোঁ কাৰণ আজি অকণমান লং জাৰ্ণি এটা কৰিম বুলি ভাবিছোঁ। নিউ ইয়েৰৰ আগ মুহূৰ্তত অকণমান লং জাৰ্ণিৰ কাৰণে ওলাইছোঁ, সেইকাৰণে তেওঁৰ আশীষ লৈ ওলাইছোঁ কাৰণ মৃতকৰ আশীষ বহুত প্ৰয়োজনীয় হৈ পৰে। সেইকাৰণে আজি আনাইদেউ ভৰিয়ে আচলতে চাকি আৰু ধূপ জ্বলাই পানি আমি আগবাঢ়িছোঁ যাম বুলি। আমাৰ যাত্ৰা আৰম্ভ হ'ল শ্বিলঙলৈ বুলি, এয়া ধুনীয়াকৈ আমি ওলাই আহিলোঁ। তাকে আৰু আপোনালোকৰ আশীৰ্বাদ, ভগৱানৰ আশীৰ্বাদ আৰু আনাইদেউৰ আশীৰ্বাদ লৈ আমি আজি যাত্ৰা আৰম্ভ কৰিছোঁ শ্বিলঙলৈ বুলি। এফালে আমি আহি পাই গ'লোহি, দেখিছেনে এফালে আছে চিনাকি হোটেল। কাৰোবাৰ বাৰু অকণমান চিনাকি লাগিছেনে প্লেচ টুকুৰা? আমি ক'ৰ পালোহি বাৰু, আপোনালোকে ক'ব পাৰিবনে বাৰু? এয়া বাইদেউ আৰু মই ৰখি আছোঁ পুৰা মিঠাই কিনিবৰ কাৰণে। মিঠাই ক'ত কিনিছোঁ জানেনে? বোকাঘাটত, মানে বোকাঘাটৰ পেৰা নহয়, খাই বহুত ভাল লাগে, আপোনালোকেও চাগে ভাল পায় নহয় জানো। পেৰা অলপ লৈ যাওঁ বুলি ভাবিছোঁ লগত ভণ্টিহঁতৰ ঘৰলৈ। এয়া ধুনীয়াকৈ আমি লগৰ কাৰণে ৰৈ আছোঁ আৰু এইফালে আমি গোটেই তিনিওটা একেলগে শুনিছোঁ। অঞ্জলি বাইদেউ আৰু মই অকণমান ওলাই দিছোঁ দেই, আৰু লাহেকৈ এয়া পেয়া চেয়া লৈ পানি একদম বজাৰ চজাৰ কৰি এয়া পুনৰ যাত্ৰা আৰম্ভ কৰিছোঁ। এয়া গাড়ীত উঠি আমি এতিয়া আকৌ পুনৰ যাত্ৰা আৰম্ভ কৰিম শ্বিলং অভিমুখে। আহক, এফালে কাজিৰঙাৰ ভিতৰত এয়া হালধিবাৰী কুঁহিয়াৰ মন্দিৰ পাই গ'লোহি। ইয়াতে অকণমান এয়া নামিছোঁ, অকণমান অৰিহণা দি থৈ যাওঁ বুলি নামিছোঁ। মন্দিৰ বন্ধ কৰিলে, এতিয়াতো বহু ৰাতিয়ে হ'ল আৰু 10:30 বাজিছে, তথাপিতো এইফালে এয়া বাইদেউ আৰু মই দুইগৰাকী আহিছোঁ, অকণমান সেৱা ভাগ জনাই যাওঁ বুলি আহিছোঁ দেই। ঠাণ্ডাও পৰিছে যথেষ্ট। ইয়াতে হেৰি কৰি দিওঁ, এফালে এয়া সেৱা ভাগ জনাই ল'লোঁ। এতিয়া পুনৰ যাত্ৰা আৰম্ভ কৰিম। এতিয়া পালোহি, উঠা, ওৱা, উঠা উঠা, ভাত খাবগে লাগিব এতিয়া, উঠা উঠক উঠক মই। আমি এতিয়া আহি পাই গ'লোহি জখলা বন্ধা আৰু ইয়াতে ভাত খাই লৈ আমি আকৌ পুনৰ যাত্ৰা আৰম্ভ কৰিম বুলি ভাবিছোঁ। ইয়াতে এতিয়া গাড়ী পাৰ্কিং কৰি ল'লোঁ। এফালে দেখিছেনে হোটেল ৰাজকমল, ইয়াতে আমি আজি ডিনাৰটো কৰিম বুলি ভাবিছোঁ। ফোনটো তাৰপিছতে আমাৰ মানুহজন আৰু অকণমানি সেইফালে বহি খাই আছে আৰু এইফালে অঞ্জলি বাইদেউ আৰু মই একেলগে বহি আছোঁ, ৰৈ আছোঁ মাছৰ কাৰণে। মাছ আহিয়ে পোৱাহি নাই আৰু আৰম্ভ কৰিয়ে দিছোঁ খাবলৈ যিহেতু খৰধৰ হৈছে। খাই মেলি আজৰি হৈ গ'লোঁ আৰু এতিয়া পুনৰ যাত্ৰা আৰম্ভ। এতিয়াহে ভাল লাগিছে মুখখন দেখিছো, বেলেগ কি কৈছে এইবিলাক। পুনৰ এয়া যাত্ৰা আৰম্ভ কৰিছো দেই পাহাৰে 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 পাহাৰে। আকৌ পুনৰ যাত্ৰা কৰিছো দেই পাহাৰে পাহাৰে।
এফালে চাওক একদম কেউ সাইডে আন্ধার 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 এতিয়া রাতে দুটামান বাজিছে আর এফালে চক দেখিছেনে বেশি দূর নাই আর এফালে আছে জাগিরোড 27 কিলোমিটার দেখিছে এটা যোরাবাদ 66 কিলোমিটার এফালে গুৱাহাটী 72 শিলং 86 পামগে আর মিনিমাম আর 2 ঘন্টার ভিতর পাই যাম বলে ভাবিছ নাহলে লেটস গো গই থাকো এয়া লাহেকৈ আমি শিলং সোমালোহি আৰু যিহেতু এতিয়া ডিচেম্বৰৰ 25 তাৰিখে খ্ৰীষ্টমাছ আছিলে ডেকৰেশ্যন বহুত ধুনীয়া কৰিছিলে শ্বিলঙতে শ্বিলং ৰুটটো বহুত ধুনীয়া লাগিছে সঁচাকৈ ইয়াৰ চাওঁ কি ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে কৰিছিলে তেওঁলোকে অকণমান মই মোৰ কেমেৰাত ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ যোৱাৰ বাটতে যিহেতু শ্বিলং যোৱাৰ বাটতে এইবিলাক দেখি গৈছোঁ মনটো সঁচাই ভাল লাগি গৈছে এয়া বহুত ধুনীয়া লাহে লাহে এয়া শ্বিলং টাউন আমি লাহেকৈ আমি সোমালোহি ৰাতি পোৱালে আৰু আৰু এতিয়া আমি আহি আছোঁ এতিয়া শ্বিলঙত অৱস্থিত নেগিমছ যিখন হস্পিটেল আছে সেই তালৈ আহি আছোঁ এতিয়া লাহেকৈ এয়া গেট পাইছোঁহি আৰু গেটখনেদি লাহেকৈ সোমাই যাম নেগিমছ হস্পিটেলত যিহেতু আমাৰ লগৰ বাইদেউগৰাকী ভণ্টি এটাত কৰি আছে হস্পিটেলতে কৰি আছে এতিয়া তেওঁলোকৰ কোৱাৰ্টাৰত গৈ আছোঁ আমি এয়া লাহেকৈ হস্পিটেলৰ বাউণ্ডেৰীৰ ভিতৰত আমি প্ৰৱেশ কৰিলোহি আৰু এতিয়া গৈ আছোঁ ৱাটাৰলৈ বুলি গৈ আছোঁ অকণমান আপোনালোককো দেখাই দিছোঁ ৰাস্তাটো ভিতৰৰ পৰিৱেশটো হিচাপে হস্পিটেলৰ বহুত ধুনীয়া এফালে লাহেকৈ আমি কোৱাৰ্টাৰ পাই গ'লোহি বাইদেউহেঁতৰ ভণ্টিহেঁতৰ কোৱাৰ্টাৰ ইয়াত পাই গ'লোহি ইয়াতে গাড়ী পাৰ্কিং কৰিব লাগিব যিহেতু ৰাস্তাটো অকণমান ঠেক আছিল সেইকাৰণে অকণমান পাৰ্কিং কৰিবলৈ অকণমান দিগদাৰ হৈছে ইয়াতে আৰু থব ৰখাব লাগিব ক'ৰবাত নহয় ক'ৰবাত হ'লেও পাৰ্কিংটো কৰিবই লাগিব প্ৰথমতে পাৰ্কিংটো কৰি লওঁ তাৰপিছত দেখাই আছোঁ আপোনালোকক হয়নি লাহে লাহে গৈ থাকা লাহে লাহে ফাইনেলি আহি পাই গ'লোহি টোপনি খতি পুৰা ইয়াৰ নাম কি একো নাই একেবাৰে মৰ্নিং গুড মৰ্নিং
বহক খৰধৰকৈ ভাতকেইটা খাই আমি এতিয়া ওলাই আহিলোঁ শ্বিলঙৰ নিগিমস্তিখন হস্পিটেল তালৈ ওলাই আহিলোঁ কাৰণ তাতেই আমাৰ লগৰ বাইদেউ ভাগৰ মা তাতেই আচলতে চিকিৎসাধীন হৈ আছে পৰিৱেশটো চাওক বহুত ধুনীয়া বহুত চাফা হয় শ্বিলঙৰ হস্পিটেলবিলাককে অকণমান মই দেখাই দিছোঁ ইয়াতে দেখিছেনে ফুল ধুনীয়াকৈ লগাই থোৱা আছে কি ধুনীয়াকৈ ৰাখিছে তেওঁলোকে ডেকৰেশ্যন কৰি সঁচাই বহুত ভাল লাগিছে আহি সঁচাকৈ যিহেতু এতিয়া খ্ৰীষ্টমাছৰ বতৰো হয় এয়া ধুনীয়াকৈ খ্ৰীষ্টমাছ টিজোপা ধুনীয়াকৈ ডেকৰেট কৰি থোৱা আছে তাকে আৰু আমাৰ কোনজনটো ওচৰলৈ গৈ ফটো চটো মাৰিবৰ কাৰণেতো লাগেই আৰু তাই দেখাৰ লগে লগে ৰৈয়ে নাথাকে আৰু ময়ো তাকে অকণমান মোবাইলতে আবদ্ধ কৰি ৰাখিলোঁ ভিডিঅ' অকণমান কৰি এয়া ষ্টাৰকেইটা ইমান ধুনীয়াকৈ লগাই থৈছে সঁচাকৈ বহুত ভাল লাগিলে দেই পৰিৱেশটো বহুত ধুনীয়া হয় ইয়াতে অকণমান ইহঁতককে ফটো মাৰি দিছোঁ বাইদেউ আৰু আমাৰ কোনজনক আৰু এফালে আহি গ'লোঁ আইতাৰ ওচৰত আহি গ'লোঁ আইতা যিহেতু চিকিৎসাধীন হৈ আছে এয়া দুবেনিকৈ বেনি গাঁঠি ধুনীয়াকৈ একদম থৈ দিছে আইতাক এইফালে এয়া বাইদেউ ইয়াতে যিহেতু কৰে তেওঁৱে নিজৰ মাকক নিজে আচলতে কেয়াৰ ল'ব পাৰিছে এইফালে অকণমান ডেকৰেশ্যনটো মই দেখাই দিছোঁ